কোভিডৰ ক্ষেত্ৰত আপোনালোকে দেখিছে অলপ অলপ বৃদ্ধি হৈছে, আৰু তেনেকৈ খুব এফেক্টিভ হোৱা নাই, মানে মানুহৰ বহু তেখেতসকলৰ বিশেষ চিকিৎসাৰ প্ৰয়োজনেই হোৱা নাই, তেওঁলোকে হোম আইচলেশ্যনত থাকিয়ে মেডিচিন লৈ ভাল হৈছে। আৰু দুই এক হয়তো হস্পিটেলত য'ত অন্যান্য ৰোগ আছে তেওঁলোকক হস্পিটেলত হয়তো ৰাখিব লগা হৈছে। আৰু এনকেফেলাইটিছৰ আমি ইতিমধ্যে চিকিৎসাৰ যি ব্যৱস্থা, প্ৰথমতে মেডিকেল কলেজত আছিল, এতিয়া আমি লাহে লাহে প্ৰায় ডিষ্ট্ৰিক্ট হস্পিটেলতে চিকিৎসাৰ কাৰণে যিখিনি ব্যৱস্থা লাগে সেইখিনি কৰিছোঁ, যাতে নিজৰ জেগাতে নিজে কৰিব পাৰে। তাতোকে আমি প্ৰাথমিক পৰ্যায়ত ইয়াক যাতে আমি ধৰা পেলাব পাৰোঁ আৰু বিশেষ চিকিৎসাৰ প্ৰয়োজন নোহোৱাকৈ যাতে ৰোগী নিৰাময় পাব পাৰে, সেইকাৰণে আমি চেষ্টা কৰিছোঁ। এছ অ' পি এতিয়া প্ৰয়োজন নাই, আগৰ যিখন এছ অ' পি আছে সেইমতে কণ্টিনিউ হৈ আছে। নাই, যদি পৰিস্থিতিয়ে ক'ব, পৰিস্থিতি যদি তেনেধৰণৰ হয় হ'ব। আৰু এই গোটেইবিলাক কথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ায়ো যোৱা পৰহি কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্যমন্ত্ৰীৰ লগত বিশদভাৱে আলোচনা কৰিছে আটাইখিনি বিষয়, আৰু কেন্দ্ৰীয় চৰকাৰৰ লগতো আমাৰ যোগাযোগ চৰকাৰী অফিচাৰ পৰ্যায়তো হৈ আছে আৰু মন্ত্ৰী পৰ্যায়তো হৈ আছে। নিযুক্তি সুকীয়াকৈ ইয়াত নহয়, নিযুক্তি আপোনালোকে জানে স্বাস্থ্য বিভাগৰ ইতিমধ্যে পৰীক্ষাসমূহ হৈ আছে, সেইধৰণে যিটো সামগ্ৰিকভাৱে নিযুক্তি হ'ব তাৰ পৰাই ইয়াত যিখিনি পোষ্ট ফিল আপ কৰিব লাগিব তাৰ পৰাই ইয়াত ফিল আপ হ'ব।